নমস্কাৰ বন্ধু বান্ধৱী সকল, আপোনালোকৰ কি খবৰ? আশা কৰোঁ সবৰে ভাল লাগিব। তেনেহ'লে আমি আন এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। তো গাইজ, ভিডিঅ'টো লাষ্টলৈকে চাবি, আৰু যদি ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিবি আৰু ছাবস্ক্ৰাইব কৰি ঘণ্টা পৰ্যন্ত টিভি দিবলৈ একেবাৰে পাহৰি নাযাবি দেই। তেনেহ'লে চাই আছে আপোনালোকে নাৰ্ভাছ তো হেল্ল' গাইজ, আজি আমি মাত কাৰিম মানে চিনি নিদিবা, মানে তাই KSS 79ক অকণমান কপি কৰি আছে, সেইকাৰণে আজি তাৰ ভিডিঅ'টো চাই ল'ম নেকি কোৱা। নমস্কাৰ বন্ধুসকল, কি খবৰ? পুনৰ স্বাগতম জনালোঁ আমাৰ অন্য এটা ভিডিঅ'লৈ, আৰু আপোনালোকে চাই আছে চিনি নিদিবা। কেলা তোক এনেও চিনি নিদিয়া আৰু কি চিনি নিদিবা, চিনি নিদিবা কেলা, ভালকৈ ভিডিঅ'টো বনা, বেলেগৰ কিয় কপি কৰি আছ তই? আছিলোঁ মই বিচনাত শুই আৰু ৰাতি সপোনত আহে মোৰ আগৰ গাৰ্লফ্ৰেণ্ডজনীয়ে। এইখিনিতে কপি কৰিব, ভালকৈ চাই ল, চাই ল, চাই ল। তই কেলা প্ৰতিটা কথাই মাতি থাকা যে মনে থাক। এইটোইতো দেখা পালি KSS 79ক কপি কৰিছে ই, কেলা মোক কেলে আৰু তাৰ মুখৰ ভাষাটো কেনেকুৱা? তাৰপিছত সাৰ পাই মই গাৰ্লফ্ৰেণ্ড বুলি এনেকে ল'লো। কি ক'ম আৰু সেইবিলাক, তই যে প্ৰতিটা কথাই মাতি থাকো, কাৰণটো কি? লগা দুখৰ মেজিক তাহাঁত ভাষা ইমান বেয়া বেয়া, তথাপিও আৰু আমাৰ গ্ৰাহকৰ কপি কৰিছে বে কেলা, হয় নেকি? তই ভিডিঅ'টো বনাইছে বনা, তোক নবনাবি নকবি, তই ভিডিঅ' বনাই বনাই KS 79ৰ কপি কিয় কৰিব লাগে তুই? খেলা কপি কিয় কৰিব লাগে বাৰে বাৰে হা, তুই এবাৰ দুবাৰ গ'লে বুজি নাপা নেকি? কেইবাৰ ক'ব লাগে তোক ভিডিঅ' তাই কপি নকৰিবি নকৰিবি, আৰু সেনেকাই দেখা পাই, সেনেকাই দেখা পাই কেলা, আৰু নেক্সট বাৰো যদি ভিডিঅ' বনাই এনেকুৱা নবনাই, আৰু নেক্সট বাৰো যদি ভিডিঅ'টো কপি কৰা তেনেহ'লে আৰু তোক বেয়া কৰিবি, বেয়া কৰিবি। চ' ভিডিঅ'টো যদি তোমালোকৰ চাই ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ, আৰু তোমালোকে যদি চেনেলটোত নতুনকৈ আহিছা তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকন প্ৰেছ কৰি অল ন'টিফিকেশ্যন অন কৰি দিবা। হাঁহি থাকা আৰু লগৰবোৰৰ লগত ভিডিঅ'বোৰ শ্বেয়াৰ কৰি থাকা। বাই বাই। সুধীৰ ভাই, সুধীৰ ভাই চুপ থাক। চিনি নিদিবাৰ ভাষা ইমান বেয়া বেয়া, কেনেবা মই ভিডিঅ'টো মানে তাৰ ভিডিঅ'টো আজিহে দেখাবলৈ মানে আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছো। তেতিয়াহ'লে ভিডিঅ'টো চাই কিনে পালে ভাল নাই বেয়া, যদি ভাল হয় তেনেহ'লে লাইক শ্বেয়াৰ কম কমেণ্ট কৰি দিবি আৰু ছাবস্ক্ৰাইব কৰি ঘণ্টা পৰ্যন্ত টিভি দিবলৈ একেবাৰে ভাল নাযায় দেই গাইছ।